বললি হায় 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 বম্পুত বলডং নাকি লগাবনার মুখলে এমটি হায় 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 ব্রহ্মপুত্র বোর্ড গো ব্যাক গো ব্যাক গো ব্যাক ব্রহ্মপুত্র বোর্ড গো ব্যাক গো ব্যাক গো ব্যাক কহনিয়াক লৈ হেতালি খেলা ব্রহ্মপুত্র বোর্ড গো ব্যাক গো ব্যাক গো ব্যাক কহনিয়া গস্ত পৰিয়ালক লৈ খেলা কলা ব্রহ্মপুত্র বোর্ড হাই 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 যেনেভাৱে খৰালি কালতো ব্ৰহ্মপুত্ৰৰ খহনীয়াই ব্যাপক ৰূপ ধাৰণ কৰিছে মাজুলীৰ ভকতচাপৰি অঞ্চলত। আৰু আমি পূৰ্বে এই স্থানৰ পৰা বাতৰি পৰিৱেশন কৰিছোঁ আৰু বৰ্তমান সময়ত আচলতে মাজুলী জিলা ছাত্ৰ সন্থাৰ লগতে ভকতচাপৰি গাঁওবাসীৰ ৰাইজে বৰ্তমান সময়ত প্ৰতিবাদ সাব্যস্ত কৰিছে। ব্ৰহ্মপুত্ৰ বৰ্ড, যি ব্ৰহ্মপুত্ৰ বৰ্ডৰ বৰ্ডে সুৰক্ষাৰ কাম কৰে, এই সুৰক্ষাৰ কামৰ দায়িত্বত আছে ব্ৰহ্মপুত্ৰ বৰ্ড 2004 চনৰ পৰাই। বৰ্তমান সময়ত আচলতে ভকতচাপৰি গাঁৱৰ ৰাইজ তথা বিভিন্নজন মাজুলী জিলা ছাত্ৰ সন্থাৰ লোক ওলাই আহিছে। মই জানিবলৈ চেষ্টা কৰিম কি ক'ব আচলতে আপোনালোকে খহনীয়াত আচলতে বৰ্তমান সময়ত বিভিন্ন ৰঙনি অতিবাহিত কৰে। আমি সেই অৱস্থাত আমি কি ধৰণে চলি ইয়াত খাম? ইমান খহানীয়া যেতিয়া মাঘ ফাগুন মহীয়া যেতিয়া খহাওঁতে তেখেতসকলে কোনেও চাবলৈ অহা নাই, ইমান দায়িত্ব পালন কৰিবলৈ অহা নাই, আমি কি কৰিম জনসাধাৰণে? সেইটোকে আমাক উপায় লাগে। এতিয়া আমি কেনেকে থাকিম? এতিয়া খৰালি যদি এনেকে যদি খহায় আমি বাৰিষা কি কৰিম? আপোনালোকে উপনিৰ্বাচনৰ পূৰ্বে ভোট বৰ্জনৰ কাৰ্যসূচী লৈছিলে, তাৰপাছত কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে আহি প্ৰতিশ্ৰুতি দিছিলে ইয়াত স্থায়ী সুৰক্ষা হ'ব বুলি, কিন্তু বৰ্তমান সময়তো স্থায়ী সুৰক্ষা নহ'লে এতিয়ালৈকে হোৱা নাই। বৰ্তমান এতিয়া মাঘ ফাগুন মহীয়া এনেকে খহোৱাৰ পিছতো তেখেতসকলে চাবলৈ অহা নাই। আমি গতিকে এতিয়া বাৰিষা আমি কৰিম কি? বাৰিষা আমি ক'লৈ যাম ল'ৰা ছোৱালীক লৈ? বা আমি খেতি পথাৰ কৰি যদি আমি খাবলৈ নাপাওঁ আমি কেনেকৈ চলিম? সেইটো কাৰণে আপোনালোকে এতিয়া চাওক কেনেকৈ কি ধৰণে কি কৰিব পাৰি, আপোনালোককে দিছোঁ আমি নিশ্চিতভাৱে। আচলতে সুৰক্ষা লাগে আৰু বৰ্তমান সময়ত এনেদৰে আচলতে প্ৰতিবাদ কৰিছে মাজুলী জিলা ছাত্ৰ সন্থাৰ বিভিন্ন বিষয়ববী আছে। কি ক'ব এই মুহূৰ্তত আচলতে পূৰ্বৰ পৰা যি খহনীয়া লাগি আছে 2004 চনৰ পৰা এই খহনীয়া লাগি আছে, কিন্তু বৰ্তমান সময়ত স্থায়ী যি সুৰক্ষা মাজুলীৰ স্থায়ী সুৰক্ষা প্ৰশ্ন কিন্তু সমাধান নহ'ল। মূল কথাটো হ'ল 2004 চনৰ পৰা আজি পৰ্যন্ত ব্ৰহ্মপুত্ৰ বৰ্ডে কোনো ধৰণৰ তেওঁলোকে খহনীয়া প্ৰতিৰোধ কৰিব নোৱাৰিলে। আমি আজি সমগ্ৰ ভকতচাপৰিবাসী ৰাইজৰ সহযোগত জিলা ছাত্ৰ সন্থাই আমি প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰি এটা কথা স্পষ্টভাৱে অসম চৰকাৰ সকীয়াই দিব বিচাৰিছোঁ যে ব্ৰহ্মপুত্ৰ বৰ্ডৰ যিসকল বিষয়া কৰ্মচাৰী আছে এইসকলে ঠিকাদাৰৰ লগত একেলগে মিলি মেলি কোটি কোটি টকাৰ তেওঁলোকে ইয়াত খৰাচ পাতি আছে আৰু ইয়াৰ ভাগ নিশ্চয় সেই বিষয়া কৰ্মচাৰীসকলে পাই আছে। সেইকাৰণে তেওঁলোক আজি কুম্ভকৰ্ণৰ নিদ্ৰাত আছে। তাৰ লগে লগে আমি এটা কথা আজি স্পষ্টভাৱে ক'ব খুজিছোঁ যে ব্ৰহ্মপুত্ৰ বৰ্ডৰ দোষী বিষয়া কৰ্মচাৰীসকলক অতি শীঘ্ৰে আমি গ্ৰেপ্তাৰৰ দাবী জনাইছোঁ। তাৰ লগে লগে ইয়াত কাম কৰি থকা যিসকল ঠিকাদাৰ, এই ঠিকাদাৰসকলে নিজৰ ন্যস্ত স্বাৰ্থৰ কাৰণে সমগ্ৰ অঞ্চলসমূহক বিপদৰ মাজলৈ আৰু অধিক ঠেলি দিয়া আমি পৰিলক্ষিত হৈছে। গতিকে ব্ৰহ্মপুত্ৰ বৰ্ডৰ অধীনত কাম কৰি থকা ঠিকাদাৰসকলৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰক, তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰক আৰু এই ঠিকাদাৰসকলে কোটি কোটি টকা ক'ত খৰচ কৰিছে তাৰ এক উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰিছোঁ। তাৰ লগে লগে খহনীয়া প্ৰতিৰোধৰ কাৰণে ব্ৰহ্মপুত্ৰ বৰ্ড বিফল, এই ব্ৰহ্মপুত্ৰ বৰ্ডক অপসাৰণ কৰি ভৱিষ্যতৰ দিনত এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠানৰ হাতত এই খহনীয়া সুৰক্ষাৰ দায়িত্ব অৰ্পণ কৰিবৰ কাৰণে আমি আজি কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰক দাবী জনাইছোঁ। নিশ্চিতভাৱে আচলতে এক নিৰ্ভৰযোগ্য সংস্থাৰ ওচৰত এই সুৰক্ষাৰ প্ৰদানৰ দাবী জনাইছে আৰু বিভিন্ন ভকতচাপৰি অঞ্চলৰ ৰাইজ আছে। মই জানিবলৈ চেষ্টা কৰিম কি ক'ব এই মুহূৰ্তত আচলতে ৰাতি টোপনি যায় নে যি খহনীয়া চলি আছে, হয়তো আপোনালোকৰ কিছু কৰিয়ে নাযায়। অকল ছাৰ আমি খহনীয়াতে চিন্তা কৰি থাকোঁ, অকল আমাৰ খেতি পথাৰটো কৰিবই লাগে, নদী কাৰণে মানুহখিনি গোটেইখিনি গুপ্ত হৈ গৈছে। আমি অকল চিন্তা কেনেকৈ থাকিম ভালকৈ, না দুনি নাইকিয়া অকলশৰীয়া মানুহ কি হ'ব কি হ'ব? আমি যে কোনো ডাঙৰ পলা যি কৰে তাকে হ'ব সৰ্বাধিক শস্য উৎপাদন হয় এই ভকতচাপৰি অঞ্চলত, কিন্তু ভকতচাপৰি অঞ্চলৰ প্ৰায় 17খন গাঁৱৰ ৰাইজে বৰ্তমান সময়ত পূৰ্বৰে পৰা প্ৰতিবাদ কৰি আহিছে স্থায়ী সুৰক্ষাৰ দাবীত, কিন্তু বৰ্তমানে এই স্থায়ী সুৰক্ষা নহ'ল। স্থায়ী সুৰক্ষাৰ যি প্ৰশ্ন হৈ থাকিল, কি ক'ব এই মুহূৰ্তত? ধন্যবাদ। মই আপোনালোকক মানে যিসকল সংবাদদাতাৰ বিষয়ববী আহিছে তেখেতসকলক আৰু অসমৰ সদৌ অসম ছাত্ৰ সন্থাৰ যিসকল কৰ্মকৰ্তা আহিছে তেখেতসকললৈ আমাৰ ভকতচাপৰি সকলো ৰাইজৰ আন্তৰিকতা
থাকিল প্রথমে মই খুদিছো এতিয়া আপোনালোককে খুদিছো যে অসমৰ মাজেদি বৈ আহে এখন ব্রহ্মপুত্র মই কৈছো যে অসমৰ মাজেদি বৈ আহে এখন ব্রহ্মপুত্র এই ব্রহ্মপুত্র নিয়ন্ত্রণ কৰিব পাৰিবনে নোৱাৰে মোৰ প্ৰথম প্ৰশ্নৰ আপোনালোকে দিব লাগে যে ভকতসবৰী মৌজা অন্তৰ্গত কমলাবাৰী এক নং পদুমণি গাঁৱৰ নিবাসী এই গড়াখহনীয়াটো অসমৰ মাজেদি বৈ অহা নদীখনৰ গড়াখহনীয়াটো নিয়ন্ত্ৰণ কৰিব পাৰেনে নোৱাৰে প্ৰথম মোৰ কথাটো হৈছে অসম চৰকাৰ খুজিছোঁ যদি পাৰে তেতিয়া ইয়াত কৰ্মকৰ্তাসকল কলৈ গ'ল প্ৰথম আৰু এটা কথা চাওক 2004 চনৰ পৰা আমাৰ ৰাইজে কৈছে 2004 চনৰ পৰা ইতিমধ্যেই আমাৰ ব্ৰহ্মপুত্ৰ বৰ্ধ কাম চলি আছে 2004 চনৰ পৰা হাজাৰ হাজাৰ হেক্টৰ মাটি আপুনি চাওক নদীত যা গ'ল হাজাৰ হাজাৰ হেক্টৰ মাটি নদীত যা গ'ল কিন্তু ইয়াত যিসকলে কাম কৰিছে তেখেতে নিজৰ পকেটলৈ চাব পাৰে ব্যক্তিগত কামলৈ চাব পাৰে সেইটো আমি নাজানো আপোনালোকে পূৰ্বতে উপনিৰ্বাচনৰ পূৰ্বতে প্ৰতিবাদ কৰিছিলে তাৰপিছত মুখ্যমন্ত্ৰীগৰাকী ইয়াত আহি উপস্থিত হৈছিলেহি আৰু বৰ্তমান সময়তো লোকসভা নিৰ্বাচন আহি আছে কি ক'ব এই মুহূৰ্তত আপোনালোকে কেনেদৰে চৰকাৰক আহ্বান জনাব যে এই অঞ্চলটোৰ স্থায়ী সুৰক্ষা লাগে এইটো আচলতে যেতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক ভকত চৌবলে আহিছিলে চ অঞ্চলে তেখেতে আহি প্ৰথমতে এটা মন্তব্য কৰিছিলে যে মই জেগাটো অপোৱাপাই চালোঁ আৰু গোটেই জেগাটো মই দেখিলোঁ ইয়াত ছেকেণ্ড খাৰপি এতিয়া নাম ইতিমধ্যে পাইছে আৰু আপোনালোকক মই যিমান পাৰোঁ সহায় সহযোগিতা ইতিমধ্যে আগবঢ়াম তেতিয়া আমাৰ কোনোবা দুজন এজন বিষয়ববীয়াক কৈছিলে যে ইয়াৰ আমাৰ এতিয়া বিশেষ কথা হৈছে ব্ৰহ্মপুত্ৰ বৰ্ধখন নিয়ন্ত্ৰণ কৰিব লাগে তাৰ বাবে আমি আপোনালোকক জনাওঁ তেতিয়া মাননীয় মুখ্যমন্ত্ৰীদেৱ ডাঙৰীয়াই কৈছিলে যে এই কৰ্ম আমি নিজে কৰিম আমি কোনো ঠিকাদাৰ কোনো ব্যক্তিগত কাৰোবাক আমি নিদিওঁ আমি নিজেই এইটো কাম কৰিম নিজে কৰিম বুলি কোৱা ডক্টৰ হিমন্ত দেৱ গোস্বামীয়ে আজি কি কৰিলে ব্ৰহ্মপুত্ৰ বৰ্ধক আমি সুৰক্ষা নহ'ল আমি সুৰক্ষা নহ'ল এই অঞ্চলটো সুৰক্ষা নহ'ল কিন্তু বৰ্তমানেও সকলো ৰাইজে প্ৰতিবাদ কৰিছে এই অঞ্চলটোক যাতে সুৰক্ষা দিব পাৰে কি ক'ব এই মুহূৰ্তত আচলতে উপ নিৰ্বাচনৰ আগত যেতিয়া আমাৰ প্ৰতিবাদ চলিছিলে ভকত চাপৰিক লৈ তেতিয়া তেখেত মাননীয় মুখ্যমন্ত্ৰী মহোদয়দেৱ আহি ভকত চাপৰিত উপস্থিত হৈছিলে হোৱা পাছত সেইখন সভাতেই হাজাৰ হাজাৰ জনসাধাৰণৰ আগত মুখ্যমন্ত্ৰীদেৱে স্বীকাৰ কৰিছিলে লগালগ পীযুষ হাজৰিকাদেৱক দায়িত্ব দিছিলে এইটো চোৱা চিতা কৰি শৈলস্পাৰ দিয়াৰ ক্ষেত্ৰত কিন্তু এতিয়া উপ নিৰ্বাচন হৈ গুচি গ'ল কিন্তু ভকত চাপৰি ৰাইজৰ দুৰ্দশা একেই থাকিলে আমাৰ প্ৰথম স্মাৰকপত্ৰ দিয়া প্ৰথম দাবীটোৱে আছিলে ভকত চাপৰিৰ সুৰক্ষা নিশ্চিত কৰা দ্বিতীয় দাবী আছিল পকীকৰণ ৰাস্তা এতিয়াও সুৰক্ষা নিশ্চিত নহ'ল নহ'ল আৰু বৰ্তমান সময়ত লোকসভা নিৰ্বাচন আহি আছে কি ক'ব সেইটো ফলাফল তেতিয়া নিজে বুজিব কাৰণ আজি এই ৰাইজখিনি কান্দিবলগীয়া হৈছে এই অৱস্থাটো কিয় হৈছে ৰজা ঘৰীয়াৰ যদি গা নলৰে জনসাধাৰণে কি কৰিব ফলাফল আগন্তুক ইলেকশ্যনত নিজেই বুজি পাব নিশ্চিতভাৱে আচলতে ফলাফল বুজি পাব যিহেতু চৰকাৰ প্ৰশাসনৰ যি সদিচ্ছা থাকিব লাগিছিল সেই সদিচ্ছা নথকাৰ বাবে বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰ নদীৰ ব্যাপক খহনীয়াত ভকত চাপৰিৰ বহু এক বিঘাই বিঘাই অঞ্চল বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰত যা যোৱাৰ এক পৰিৱেশ আহি পৰিছে আৰু এই ভকত চাপৰি এক বৃহত্তৰ অঞ্চল প্ৰায় 6খন গাঁও ব্ৰহ্মপুত্ৰ নদী কাষৰীয়া অঞ্চল আৰু এই যদি ভকত চাপৰি অঞ্চলৰ সুৰক্ষা দিয়া নহয় তেতিয়াহ'লে ইয়াৰ ফলাফল বুজি পাব বুলি ইতিমধ্যে অঞ্চলবাসীয়ে উল্লেখ কৰিছে আৰু এনেদৰেই মাজুলী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বৰ্তমান সময়ত ভকত চাপৰি অঞ্চলৰ ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে আজি আমাৰ আপোনালোকে চাওক এই আপোনালোক আজি বহু বছৰৰ পৰাই আহি আছে আমাৰ ইয়াত এই গড়াখহনীয়া সুৰক্ষাৰ বাবে ব্ৰহ্মপুত্ৰ বৰ্ধক অসম চৰকাৰে দায়িত্ব দিয়ে তেওঁলোক আহি ইয়াত দুদিনমান কাম কৰে এইবাৰো এজন ঠিকাদাৰক দিছিলে এইটো সঞ্জীৱ শৰ্মা বুলি এজন ঠিকাদাৰক দিছিলে কেইটামান এই আগত অকণমান আগত পাংকু পায়ং পেলাই সেইখিনি পাংকু পায়ং এতিয়া নদীৰ মাজত যাহ গ'ল তাৰপিছত আৰু ইয়ালৈ কোনো চৰকাৰী বিষয়া অহা নাই স্বয়ং MLA আহি দায়িত্ব দি তেখেতক কাম কৰিবলৈ ইয়াত সঞ্জা দিছিলে কিন্তু এদিন আৰু দুদিন মুঠতে ইয়াৰ কেইটামান পাংকু পাং পেলাই পেলাই তেওঁলোক ক'লৈ যায় আমি নাজানো এইসকল ব্ৰহ্মপুত্ৰ বৰ্ধ আৰু ঠিকাদাৰ মিলি তেওঁলোকে কি হাতালি খেলি আছে ভকত চাপৰিক লৈ আমি নাজানো আজি ভকত চাপৰি অসম চৰকাৰে মাহিয়া চকুৰা চাইছে ভকত চাপৰিৰ প্ৰতিটো সমস্যাই সমাধান হ'বৰ বাবে আমি এনেকৈ আন্দোলন কৰিব লাগে আপোনালোকে চাওক এতিয়া আহোঁতে এই চেৰাখুঁটিটো নদীখনৰ দলং ভাগোঁতেন আমি কিমান প্ৰতিবাদ কৰিলোঁ অসম চৰকাৰে এখন বাঁহৰ দলং দি আমাৰ ৰাইজক অহা যোৱা কৰিবলৈ নিদিলে আমাৰ ইয়াৰ ৰাইজে গাঁঠিৰ ধন ভাঙি এখন বাঁহৰ দলং দি পাৰাপাৰ হ'বলগীয়া হৈছে আমাক অসম চৰকাৰে ইমান মাহিয়াই চকুৰে চাইছে ভকত চাপৰি এই 16খন 17খন গাঁৱৰ ৰাইজক 500
চাৰে পাঁচশ পৰিয়ালক তেখেতসকলক ইলেকশ্যনৰ আগে আগে দৰকাৰ, তাৰপিছত তেখেতসকলৰ দৰকাৰ নাই। আজি 2004 চনৰ পৰা ব্ৰহ্মপুত্ৰ বোৰ্ডক দায়িত্ব দিয়ে ভকত চাপৰি সুৰক্ষাৰ নামত তেওঁলোকে কোটি কোটি টকা খৰাত পাতিছে, কিন্তু আজিলৈকে এশৰ পৰা মাটিৰ ভকত চাপৰি সুৰক্ষা হোৱা নাই। সেয়েহে আমি অসম চৰকাৰক জোৰে অনুৰোধ কৰিছোঁ যে অতি সোনকালে ভকত চাপৰি এই ব্ৰহ্মপুত্ৰ বোৰ্ডক আঁতৰাই বেলেগ কোম্পানীক দি সুৰক্ষা সমাধান কৰক, নহ'লে আমি জংকী আন্দোলনৰ বাবে ৰাজপথলৈ ওলাই যাম। ব্ৰহ্মপুত্ৰৰ বুকুত ভকত চাপৰি প্ৰায়বোৰ অঞ্চল জাহ যাব ধৰিছে। আজি বহুত বছৰ, আজি 2-3 বছৰ আগৰ পৰা ভকত চাপৰিত যিমানে বেছি খহনীয়া হৈছে, ইয়াত জিলা প্ৰশাসন আৰু ব্ৰহ্মপুত্ৰ বোৰ্ডৰ কোনো কাণ্ড জ্ঞান নাইকিয়া নিচিনা এটা দেখুৱাইছে। আজি আমি জিলা প্ৰশাসনক আমি ছাত্ৰ সন্থাই বাৰম্বাৰ দাবী জনাইছোঁ, ভকত চাপৰিৰ স্থায়ী সুৰক্ষা দিয়ক। আজি আপোনালোকে দেখিছে ভকত চাপৰিত ৰাস্তা ঘাট বনাইছে, কিন্তু ভকত চাপৰিত ৰাস্তা ঘাট বনোৱা কিবা অৰ্থ আছেনে? যদি ভকত চাপৰিখনে ব্ৰহ্মপুত্ৰৰ পৰা সংৰক্ষণ ভকত চাপৰিৰ গৰাখহনীয়া যদি ৰোধ কৰিব নোৱাৰে চৰকাৰে, তেতিয়া ভকত চাপৰিত কিবা ৰাস্তা ঘাট বনাই কোনো ভকত চাপৰি ৰাস্তা ঘাট বনোৱাৰ কোনো কথাই নাথাকে। প্ৰথমতে ভকত চাপৰি স্থায়ী সুৰক্ষা দিয়ক, ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া ৰোধ কৰক, আৰু এই ব্ৰহ্মপুত্ৰ বোৰ্ডৰ কৰ্মচাৰীসকল ইয়ালৈ আহে, ইয়াত আহি তেওঁলোকে ভেবা লাগি হয় ভয় দি ইয়াৰ পৰা গুচি যায়, কিন্তু তেওঁলোকে কোনো কাম কৰা আমি দেখা নাই। যিবিলাক কাম কৰিছে আপোনালোকে দেখিছে যে ব্ৰহ্মপুত্ৰৰ বুকুত সেইবিলাক জাহ গৈছে। আজি আপোনালোকৰ চেনেলৰ যোগেৰে আমি মুখ্যমন্ত্ৰী মহোদয়ক দাবী জনাইছোঁ, ভকত চাপৰি স্থায়ী সুৰক্ষা দিয়ক, নহ'লে অনাগত দিনত ছাত্ৰ সন্থাই আমি ভকত চাপৰি ৰাইজক লৈ ৰাজপথলৈ ওলাই যাবলৈ আমি বাধ্য হ'ম। ব্ৰহ্মপুত্ৰ বোৰ্ড গো বেক, গো বেক, গো বেক, ব্ৰহ্মপুত্ৰ বোৰ্ড গো বেক, গো বেক, গো বেক, কহনীয়াক লৈ হেতালি খেলা ব্ৰহ্মপুত্ৰ বোৰ্ড গো বেক, গো বেক, গো বেক, কহনীয়া গোষ্ঠ পৰিয়ালক লৈ খেলা কৰা ব্ৰহ্মপুত্ৰ বোৰ্ড হাই হাই, হাই হাই, হাই হাই।